ধৌভঙাত মিচিং সম্প্ৰদায়সকলে অনুষ্ঠিত কৰা পবিত্ৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙৰ মঞ্চ উদ্বোধন বিধায়ক পদ্ম হাজৰিকাৰ। শোণিতপুৰ জিলাৰ উত্তৰ জামুগুৰিস্থিত ধৌভঙা অঞ্চলত অনুষ্ঠিত কৰা মিচিং সম্প্ৰদায়ৰ লোকসকলৰ পবিত্ৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙৰ মঞ্চ উদ্বোধন কৰে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই। বিধায়কগৰাকীয়ে পৰম্পৰাগত খাদ্যৰ সোৱাদ লোৱাৰ লগতে চাংঘৰত বহি নৃত্য গীতো উপভোগ কৰাৰ লগতে উৎসৱটিৰ জৰিয়তে সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰা পৰিলক্ষিত হয়। উক্ত অনুষ্ঠানত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰৰ সংগীতানুষ্ঠানে সকলো ৰাইজৰ মন আপ্লুত কৰে। সবচে ডাঙৰ কথা মই কৈছোঁ যে আলি আই লৃগাং মিচিংসকলৰ উৎসৱ নহয়, গোটেই অসমৰ উৎসৱ আজি তাৰিখত। গতিকে মিচিংসকল অসমীয়া বৃহত্তৰ জনগোষ্ঠী, বৃহত্তৰ জাতিটোৰ এটা অন্যতম জনগোষ্ঠী। গতিকে মিচিংসকলৰ যিটো উৎসৱ সেইটো অসমীয়াৰ উৎসৱ। আৰু গতিকে আলি আই লৃগাংটোক আমি আজি এইটোৱে ক'ব লাগিব যে আলি আই লৃগাং এটা অসমীয়াৰ উৎসৱ, অকল মিচিংসকলে নহয় আমাৰ সকলোৰে উৎসৱ। আৰু মোৰ খুব ভাল লাগিছে লৃগাঙলৈ আহি পেলাই আজি আমি ট্ৰেডিশ্যনেল লৃগাঙৰ মুহূৰ্তখিনি গধূলিটো বৰ ধুনীয়াকৈ অনুভৱ কৰিছোঁ। মোৰ বন্ধুবৰ্গ আছে মিচিং জনগোষ্ঠীৰ, যিসকল বন্ধু বান্ধৱীসকল আছে মোৰ লগত বহিছে আজি, আমি একেলগে অকণমান চাই মদ লৈছোঁ, আমি একেলগে গাহৰি খাইছোঁ, আমি একেলগে লৃগাঙৰ প্ৰতিটো মুহূৰ্ত অনুভৱ কৰিছোঁ। গতিকে মোৰ খুবেই ভাল লাগিছে আৰু মই নিজকে ধন্য মানিছোঁ যে মই অসমত জন্মগ্ৰহণ কৰিছোঁ আৰু অনত, আৰু যদি মোৰ আকৌ জন্ম হয় তেতিয়াহ'লে হয়তো মই আকৌ অসমতে জন্ম ল'ব বিচাৰিম। কিয়নো ইমান মৰম আৰু ইমান মৰমীয়াল জাতি এটা চাগে বিশ্বত অকল অসমীয়াহে আছে। যিহেতু বৰ ভাল লাগিছে, কিয়নো ক'ভিডৰ পিছত এনেকুৱা এটা মুহূৰ্ত আহিব বুলি মই সপোনতো ভবা নাই। কাৰণ ইমান বেয়া এটা মুহূৰ্ত আমাৰ পাৰ হৈ গ'ল যে আমি ইটো সিটোক কাষৰ মানুহটোক দেখা নোপোৱা হ'লোঁ, ঘৰৰ ভিতৰত বন্দী হ'লোঁ। ইমান সোনকালে যে আমাৰ আগৰ সময়খিনি যে ঘূৰি আহিব তাত সঁচাকৈ আমি ভবাই নাছিলোঁ। আৰু আজি মুহূৰ্তটোত মোৰ এনেকুৱা লাগিছে যে এনেকুৱা হোৱাই নাছিলে, আমি আকৌ লগ লাগি লৈছোঁ। যিহেতু দাদা 3 মে 2019 চনত আপোনাৰ এটা কথালৈ বিতৰ্কিত হৈছিলে, মিচিং সম্প্ৰদায়ৰ লোকক লৈ এটা বিতৰ্কিত হৈছিলে, সেই বিষয়ত কি ক'ব আপুনি আজি? চাওক, মোৰ সদায় প্ৰতিটো জনগোষ্ঠীৰ প্ৰতি মৰম আৰু শুভেচ্ছা বহুত বেছি থাকে। এতিয়া কোনোবাই কিবা কৈছিলে, সেইখিনি সময়ত কিবা ভুল ভ্ৰান্তি এটা হৈছিলে বা এইটো হৈ গ'ল আৰু। আমি আচলতে ভৱিষ্যতটোৰ প্ৰতি বেছি চিন্তা কৰিব লাগে, বিকজ মই ভাবোঁ মোৰ মতে দি যে অতীতটোৱে আমাৰ ভৱিষ্যতটো নিৰ্ধাৰণ নকৰে, বৰ্তমানটোৱে আমাৰ ভৱিষ্যত নিৰ্ধাৰণ কৰে। নহয় জানো যে অতীতত যি হৈ গ'ল তাৰ প্ৰতি আমি নিজকে সকলোকে ক্ষমা কৰিব লাগে, আমিও নিজকে ক্ষমা কৰিব লাগে আৰু পাহৰি যাব লাগে অতীতটোত আমি কি বেয়া কাম কৰিলোঁ, কি ভাল কাম কৰিলোঁ, সেইখিনি মনত ৰাখিব লাগে আৰু আগবাঢ়ি যাব লাগে ভৱিষ্যতৰ প্ৰতি। কাৰণ বৰ্তমানটোহে চিন্তা কৰিব যে ভৱিষ্যতটো কিমান ভাল হ'ব, অতীতটোৱে কেতিয়াও আমাক বৰ্তমানলৈকে বা ভৱিষ্যতটো ভাল বুলি নকয়। কপু সোনার কলি যা জানোই
বুকু ফাটি মরি জাং জানোই যদিও তুক না পাও মই জানোই না জানা ডেগার মারি মরি যাম ও ভনরিয়া না ওয়া ধন্যবাদ আনন্দমুখ পরিবেশত আমার আলি আলি গাং উৎসব পালন করেছে আর শেষর কার্যসূচী সংগীত সন্ধ্যা এই মঞ্চ মুকলি আহি মই পড়িছো যে একদম আনন্দমুখ পরিবেশ ইয়াত সকলো মানুহ জড়িত হৈ গৈছে যে প্রকৃতির লগত নিবিড় সম্পর্ক থকা ফাগুনের প্রথমটো বুধবারত এই উৎসব পালন হৈ আহিছে ইয়াত আর ভবিষ্যতেও হৈ থাকিব আজি সকলোৱে যেনে ধৰণৰ পৰিবেশত ইয়াত উদযাপন কৰিছে মই সমষ্টিটোৰ বিধায়ক হিচাপে অতিকৈ আনন্দিত আজি দিনটোত মই সকলো ৰাইজলৈ মই শুভেচ্ছা জনাইছোঁ আলি আই লৃগাং উপলক্ষে আৰু কৃষি কৰ্মত যাতে এবাৰ কোনো বাধা নাহে সকলোৱে সুন্দৰকৈ কৃষি কৰ্ম কৰিব পাৰে এই আলি আই লৃগাঙৰ যিটো তাৎপৰ্য এই তাৎপৰ্যক লৈ মই প্ৰাৰ্থনা জনাইছোঁ যাতে সকলো মানুহ কৃষকে এইবাৰ কৃষি কৰ্ম ভালকৈ কৰক আর্থিকভাবে উপকৃত হোক সমৃদ্ধিশালী হোক ধনে ধানে ভরি পড়ক এই কামনা করে সকলকে পুনর্বার মই আলি আই লৃগাং উপলক্ষে আন্তরিক শুভেচ্ছা জ্ঞাপন করব। জামুগুড়ি হাটৰ পৰা চন্দন শর্মা, রিপোর্ট অসম টুডে।